পোৱালিকে প্ৰথম দিনাৰ পৰা যিদিনাই পোৱালি দিছে সেইদিনাৰ পৰা তাক খুৱাব পাৰিব। ইয়াতে আপুনি ডালিব ইউৰিনটো, ইয়াতে দিয়াৰ লগে লগে এইখন 3টা কালাৰ আহিব। যেতিয়া আমি 3টা কালাৰ দেখিব গোটেইকেইটা ঠিকে ঠাকে আহিছে, তেতিয়া আপুনি আমাৰ গাহৰিজনী প্ৰেগনেণ্ট হৈছে। যদি নমস্কাৰ বন্ধুসকল, মই সুদীপ্ত বৰা, আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আৰু বৰ্তমান আছোঁ আমি পশুধন আৰু হাঁহ কুকুৰা মেলাত, যিহেতু মেলাত আহিছোঁ, গতিকে আপোনালোকক কেইটামান ভাল টেকনিক বা কিছুমান বস্তু দেখুৱাম বুলি ভাবিছোঁ। গতিকে আজি এতিয়া বৰ্তমান এইফালে আছে, এয়া হ'ল গোটেই মেলাৰ পৰিৱেশ। চাওক আপুনি, এয়া হ'ল সম্পূৰ্ণ মেলাৰ পৰিৱেশ। আৰু এতিয়া আপোনালোকক 3টা খুব ভাল বস্তু দেখুৱাম, যিটো আমি এটা গাহৰিৰ লগত জড়িত বা ছাগলীৰ লগত জড়িত যদি আপুনি হয়, তেতিয়াহ'লে আপোনালোকক মই 3টা ভাল বস্তু দেখুৱাম। এয়া হ'ল প্ৰদৰ্শনী গৃহ। আহক, সোমাই আহক। ইয়াতে চাওক, এটা খুব ধুনীয়াকৈ প্ৰদৰ্শনী চব হৈ আছে। এতিয়া এটা পোৱালিৰ দাম, গাহৰি পোৱালিৰ দাম 6000 টকা। আমাৰ কেতিয়াবা সমস্যা হয় কি, কেতিয়াবা আমাৰ এজনী মাকৰ বেছিকৈ পোৱালি দি দিয়ে, তেতিয়া আমাৰ গাখীৰ খোৱাত আমাৰ কিছু সমস্যা হৈ যায়। বা কেতিয়াবা মাকৰ গাখীৰৰ আমাৰ মানে গাখীৰ কম ওলায়, গাখীৰ কম ওলোৱাৰ ফলত আমি পোৱালীয়ে গাখীৰ খাব নাপায়, তেতিয়া গাহৰি পোৱালিটো মৃত্যুমুখত পৰিব পাৰে। এতিয়া কথাটো হৈ গ'ল কি, তেনেকুৱা ধৰণৰ বিভিন্ন সমস্যা আমাৰ হৈ আছে। গতিকে সেই পোৱালিটোক আপুনি কেনেধৰণে বচাব, কি মেডিচিন খুৱাব লাগে, সকলো কথা পাতিম। আৰু আটাইতকৈ ভাল খবৰ, গাহৰি প্ৰেগনেঞ্চি টেষ্টৰ কিছু বস্তু এতিয়া অলৰেডি আহি গৈছে। মই ইয়াতে আহি পেলাই গম পালোঁ, সকলো কথা জানিম। অকণমান আপোনাৰ পৰিচয়টো জানিব চেষ্টা কৰিম। নমস্কাৰ, মই চাৰ্ভাল কোম্পানীৰ পৰা আহিছোঁ। হয়, আমি চাৰ্ভাল কোম্পানী মেইনলি ডিল কৰা হয় মিল্ক গাহৰিৰ প্ৰডাক্টৰ ওপৰতে। আমি ফাৰ্ষ্ট বনোৱা হ'ল মিল্ক ৰিপ্লেচাৰ। ৱৰ্ল্ডৰ ভিতৰত এটা কোম্পানী মিল্ক ৰিপ্লেচাৰ বনায়, ডেট ইজ চাৰ্ভাল। নাও ইট ইজ এভেইলেবল ইণ্ডিয়াত পোৱা যায়। এইটো যেতিয়া আমাৰ গাহৰি আজিকালি পোৱালি দিয়ে, 12টাৰ পৰা 15টা পোৱালি দিয়ে, মাকে ইমানখিনি গাখীৰ পোৱালিকেইটাক খুৱাব নোৱাৰে। বহুতটা মাকে মৰিও যায়, বহুতটা মাকৰ থানত মেষ্টাইটিছ হয়, তেতিয়াও মাকৰ গাখীৰ পোৱালিকেইটা নোপোৱাকৈ গাহৰি পোৱালিকেইটা মৰি যায়। সেইটোৰ কাৰণে তাৰ অল্টাৰনেটিভ হিচাপত আমাৰ প্ৰডাক্ট নাম হ'ল পিগিমিল্ক। এই মিল্ক ৰিপ্লেচাৰ বুলি কোৱা হয়। এই মিল্ক ৰিপ্লেচাৰটো যিটো হয়, এইটো SMP দিয়া আছে। এই মিল্কটো যেতিয়া আপুনি পানীৰ লগত মিলাব লগে লগে এইটো ডিজল্ভ হৈ যায়। দিয়াৰ লগে লগে সেইটো আপুনি পোৱালিকে প্ৰথম দিনাৰ পৰা যিদিনাই পোৱালি দিছে সেইদিনাৰ পৰা তাক খুৱাব পাৰিব। সেইটো আপুনি এটা পোৱালিৰ কাৰণে 1 লিটাৰ 1 কেজি পিগিমিল্ক পাউডাৰ ল'ব, তাতে 6 লিটাৰ কমলীয়া গৰম পানী ল'ব, তাতে আপুনি মিলাব, গোটেই কাটাক আপুনি খুৱাব পাৰিব। প্ৰথম দিনা তাক যেতিয়া খুৱাব, তেতিয়া তাক আপুনি দুধ দানি দি খুৱাব। ধীৰে ধীৰে যেতিয়া খুৱাই সেইটো খাব, 3 দিন পিছত এই খোৱা আৰম্ভ কৰিব। যেতিয়া এইটো খোৱা আৰম্ভ কৰিব, আপুনি ডাঙৰ জেগাত দি দিব পাৰিব। এইকাৰণে আমাৰ ইয়াতে এইটো কিনিব পায়, য'ত আপুনি ইয়াতে দিব পাৰিব। 6 লিটাৰ পানী লগত 1 কেজি মিল্ক ৰিপ্লেচাৰ আপুনি পিগিমিল্ক দিব পাৰিব। এইটো আপোনাৰ প্ৰথম কথা, এইটো 5টা হেল্প আহিব। এইটো আপোনাৰ উইনিং পিৰিয়ডটো আপুনি 28 to 30 ডেজলৈ কৰিব পাৰিব, ইয়াৰ ওপৰত যাব নালাগে। আৰু নাম্বাৰ 2, এইটো আপোনাৰ বডি ৱেইট গ্ৰোথ উইদিন 28 to 30 ডেজ পিছতে আপোনাৰ 8 to 9 কেজি আহি যাব। আচ্ছা। আৰু ড'জ যেতিয়া দিব, মনত ৰাখিব, আমাৰ সদায় কি হয়, পোৱালিকেইটাৰ ড'জত যদি উল্টা হয়, তেতিয়া কিন্তু আপুনি পায়খানা কৰিব পাৰে, ডায়েৰিয়া হ'ব পাৰে। সেইটো কাৰণে তাক আপুনি তাৰ বডি ৱেইট যিমান, যদি বডি ৱেইট 1 কেজি হয়, তাত 10% 100 ml দিব। গোটেই দিনটোৰ ভিতৰত আমি দি দিব। যেনেকৈ আমি ঘৰত পোৱালিক গাখীৰ ধীৰে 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 খুৱাই থাকোঁ, তাকেও এনেকৈ সৰুকৈ তাকে মৰম কৰিব লাগিব, তাকে খুৱাব লাগিব। যেতিয়া আমি এইটো খুৱাব, আপোনাৰ মৰ্টেলিটি কমি আহিব, মৰ্টেলিটি কম হ'ব, ৱেইট বডি ৱেইট 8 to 9 কেজি আহিব। ফাৰ্দাৰ আপোনাৰ ৱেইট আকৌ বাঢ়ি যাব পাৰিব, তেতিয়া আপুনি ভাল কৰি তাক ৰাখিব পাৰিব। নেক্সট, আপুনি যেতিয়াৰ পৰা তাক এৰি দিব, যেতিয়া আপুনি গাখীৰ খাই দিলে, মাকৰ পৰা আঁচুৰি আনিলে, তেতিয়া আপুনি তাক কি কৰিব, দানা দিয়া আৰম্ভ কৰে। যেতিয়া দানা, ষ্টাৰ্টাৰ দানা বা ক্ৰিপ দানা যিয়ে দানা দিয়ে, তেতিয়া কি কয়, আপুনি এতিয়া যি খাব নিবিচাৰে, খাব নোৱাৰা বিচাৰে, তেতিয়া আপুনি আমাৰ এই পিগলেট HPটো 1 চামুচ কৰি যদি তাক ডেইলি এই দানাৰ লগত মিলাই খাবলৈ দিয়ে, সেই পিগলেট HPটো হাই পাৰ্চেণ্টেজ প্ৰটিন থাকে। গাহৰিৰ কি হয়, যেতিয়া গাখীৰৰ পৰা দানা খাবলৈ আহে, তাক ঠিককৈ হজম কৰিব নোৱাৰে। যদি দানাটো তাক হজম কৰিব নোৱাৰে, তেতিয়া তাৰ বডি ৱেইট গ্ৰোথ নাহে। এইটো কাৰণে আমাৰ 6 মাহ লাগি যায় 90 to 95 কেজি লৈ। যেতিয়া পিগলেট HP খুৱাব, তেতিয়া সেইটো আপুনি 1 চামুচ 2 চামুচ কৰি ধীৰে ধীৰে খুৱাই থাকিব তাক, এটলিষ্ট 1 মান্থ কণ্টিনিউ কৰিব। সেইটো আপোনাৰ বডি ৱেইট কেজি 5 মাহ ভিতৰত 4.5 মাহ ভিতৰতে আপোনাৰ 80 to 95 কেজি আহি যাব। যদি বিগেষ্ট হেল্প, এইটোৰ ভিতৰত চবতকৈ বেছিকৈ দিয়া আছে প্ৰটিন, যিটো গাহৰিৰ ক্ষেত্ৰত চবতকৈ বেছি দৰকাৰী হয়। তাৰ বডি ৱেইট, তাৰ গ্ৰোথ অহাৰ কাৰণে প্ৰটিন দৰকাৰ আছে। সেইটো 37% প্ৰটিন দিয়া আছে, লগত লেক্টোজ দিয়া আছে। লেক্টোজ দিয়াৰ কাৰণে সেইটো সি খোৱা আৰম্ভ কৰিব, তার দানাটো খোৱা আৰম্ভ কৰিব। পিগলেট HP আৰু এডভান্টেজ আছে যে সেইটো আপোনাৰ তাৰ গ্ৰোথ, তাৰ বডি ৱেইট, তাৰ খোৱা
এইবোৰ হেল্প কৰিব তাৰ স্কিনটো বহুত ধুনীয়া ৰাখিব বিকজ ইয়াতে চেলিনিয়াম দিয়া আছে তো বহুতে আমি দেখা পাইছোঁ গাহৰি আমাৰ ঠিকে থাকে প্ৰেগনেঞ্চি নহয় গাহৰি ঠিকে থাকে আমাৰ গৰম হিটত নাহে সেইটোও তাতে আপোনাৰ হেল্প কৰিব যেতিয়া আপুনি এইটো খাবলৈ দিব দেট ইজ মষ্ট এডভান্টেজ অফ পিগলেট HP আৰু আমাৰ ইয়াতে আৰু এটা প্ৰব্লেম ৰিচেণ্ট হৈ আছে যিটো আমি পাওঁ যে আমাৰ গাহৰিকে মেটিং কৰিলোঁ কৰাৰ পিছতে আমি গম নাপাওঁ আমাৰ গাহৰি প্ৰেগনেণ্ট আছে কি নাই নাও আপোনাৰ এইটো প্ৰেগনেঞ্চি টেষ্ট কিট ওলাইছে যাৰ নাম হ'ল একুভেট এই একুভেট দিয়ে কিনে আপুনি প্ৰেগনেঞ্চি টেষ্ট কিট কৰিব পাৰে এইটো নৰ্মেলি টেম্পাৰেচাৰ আপুনি নিজে কৰিব পাৰিব আপুনি কি কৰিব 28 দিন পিছত বা 30 দিন পিছত মেটিং কৰা 30 দিন পিছত যিকোনো টাইমত ইউৰিন ল'ব 1 to 2 ড্ৰপ ইয়াতে আপুনি দিব এইটো দিয়া আছে ইয়াতে আপুনি ডালিব ইউৰিনটো ইয়াতে দিয়াৰ লগে লগে এইখন 3টা কালাৰ আহিব যেতিয়া আমি 3টা কালাৰ দেখিব গোটেই কালাৰ ঠিকে ঠাকে আহিছে তেতিয়া আপুনি আমাৰ গাহৰিজনী প্ৰেগনেণ্ট হৈছে যদি 2টা আহে তেতিয়া জানিব আপোনাৰ গাহৰি প্ৰেগনেণ্ট হোৱা নাই আপোনাক আকৌ ব্ৰিডিং কৰিব লাগিব তাক আৰু এইটো আপোনাৰ ওৱান টাইম ইউজ এটা কিট ওৱান টাইম আচ্ছা এইটো কিমান দাম কিমান আপোনাৰ এইটো দাম 400 rupees 400 rupees আচ্ছা আৰু আপোনাৰ এই মেডিচিন কিটাৰ দাম কিমান কিমান পৰিব পিগলেট HP দাম পৰে 600 rupees আচ্ছা আৰু পিগিমিল্ক দাম পৰে 1 কেজি পিগিমিল্ক 12টা পোৱালিৰ কাৰণে এইটো দাম পৰে 550 rupees আচ্ছা যেতিয়া আপুনি এইটো ইউজ কৰিব সেইটো 1700 দাম পৰে সেইটো হ'ল টোটালি 7টা মানুহ খোৱাৰ কাৰণে পাব হয় আমাৰ এইটো বস্তু আপোনাৰ আমাৰ এইটো আপোনাৰ গোটেই ডিটেইল এড্ৰেছ দিয়া আছে তো আপুনি তাতে আমাক কণ্টেক্ট কৰিব পাৰিব ডাইৰেক্টলি তেতিয়া আপুনি আমাৰ ডিটেইল খবৰটো আমাৰ ইয়াৰ পৰা পাই যাব আচ্ছা গতিকে আপোনালোকৰ সব মানে সব ডিষ্ট্ৰিক্টতে এইটো বস্তু এভেইলেবল হৈছে যদি এভেইলেবল হৈ থকা নাই তেতিয়াহ'লে আপোনালোকে কণ্টেক্ট কৰি লওক এইটো নম্বৰ যোগাযোগ কৰিব আৰু দাদাই এইখিনি মানে অনলাইনত পঠিয়াই দিয়াৰ ব্যৱস্থা কৰি দিব পইচা এডভান্স কৰিব লাগিব চাগে হ্যাঁ পইচা এডভান্স কৰিব লাগিব হয় এজন দাদা আছে তেখেতেও মানে মোৰ ভিডিঅ' চাই থাকে অকণমান আপোনাৰ পৰিচয়টো জানিব চেষ্টা কৰিম নমস্কাৰ মোৰ নাম শ্ৰী পাৰ্থপ্ৰতিম নাথ মই চাৰ্ভাল ইণ্ডিয়া এনিমেল নিউট্ৰিশ্যনৰ চেলছ এণ্ড টেকনিকেল এক্সিকিউটিভ আচ্ছা কোন জেগাত আপোনাৰ ঘৰ মোৰ মৰিগাঁও ডিষ্ট্ৰিক্ট মৰিগাঁৱত ন আৰু তেখেতে যেতিয়া মই এনেধৰণে গোটেই আহিছিলোঁ আৰু তেখেতে চিনি পালে আচলতে আৰু মোৰো ভাল লাগিলে এনেকুৱা ধৰণৰ মেডিচিন নিজেও জানিলোঁ আৰু আপোনালোককো জনাব চেষ্টা কৰিলোঁ হয়নে নহয় ঠিক আছে ধন্যবাদ